Hello everyone, welcome and welcome back to my YouTube channel. মই Kabitas Rajbongshi কি খবৰ সকলোৰে নিশ্চয় ভাল নহয় জানো আজি মই আপোনালোকৰ এটা নতুন ৰেচিপি লৈ আহিছো তো আপোনালোকে থাম্বনেলখন দেখিছে নিশ্চয় নহয় জানো নুডলছৰ ওপৰত মানে কি চাওমিনৰ ওপৰত থুপকা কেনেকৈ বনায় তো থুপকাটো আপোনালোকে এনেকুৱা টাইপৰ ৰেচিপি মানে কি আপোনালোকে ৰেষ্টুৰেণ্টত খাইছে নহয় জানো তো মই এই কালাৰটো চাই কি ধুনীয়া কালাৰ হৈছে নহয় জানো গোন্ধটো খুব ধুনীয়া হৈছে সকলো মোৰ ঘৰৰ মানুহে খাই টেষ্টি পাইছে খুব তো মই বনাবলৈ ট্ৰাই কৰিম আপোনালোকক সকলোখিনি ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে দেখাই থাকিম স্কিপ নকৰাকৈ আপোনালোকে লাষ্টলৈ চাই থাকিব আশা কৰোঁ আপোনালোকে মোৰ ব্লগটো চাই ভাল পাব প্লিজ কমেণ্ট ছেকশ্যনত ক'ব কেনেকুৱা পালে তো মই পোনপ্ৰথমে লৈছোঁ পিঁয়াজ এটা ডাঙৰকৈ এনেকৈ কুটি কুটি লৈছোঁ আৰু লগতে মই লৈছোঁ মিৰ্চি পাউডাৰ লাল মিৰ্চ পাউডাৰ 1 চামুচ আধা আৰু চিকেন মিৰ্চি পাউডাৰ 1 চামুচ আধা গৰম মছলা 1 চামুচৰ আধা নিমখৰ 1 চামুচৰ আধা নেমু এটুকুৰা লগতে আলু দুটা সৰু সৰুকৈ কুটি লৈছোঁ ধনিয়া 1 মুঠিৰ আধা এনেকৈ কুটি লৈছোঁ এইখিনি মই এতিয়া কেৰাহীত দিম মই কেৰাহীটো গৰম হ'বলৈ দিছোঁ তেল অলৰেডি অলপ হ'লেও আছে আৰু মই মিঠাতেল আৰু অকণমান 1 চামুচ দিম ঠাৰাও তেলো দিব পাৰে বা ৰিফাইন তেলো দিব পাৰে আপোনালোকৰ ইচ্ছা এইখিনি মই দেখাই ল'লোঁ ৰেচিপিৰ কি আইটেম লাগে তো মই এইখিনি লাহে লাহে কেৰাহীৰ ওপৰত ঢালি দিম তেল প্ৰথমে মই তেল দি লওঁ আপোনালোকে নিজৰ ইচ্ছামতে তেল দিব পাৰে তো মই কেৰাহীটো অলপ সময় গৰম হ'বলৈ দিছোঁ এতিয়া মই তেল দি দিম আপোনালোকে যিকোনো তেল দিব পাৰে ৰিফাইন বা ঠাৰা তেলো দিব পাৰে মই ঠাৰা তেল দিছোঁ 1 চামুচ তেল দিছোঁ এতিয়া তেলটো ভালদৰে মই কৰচ এখনেৰে ভালদৰে মই কেৰাহীটোত মানে তেলখিনি ভালদৰে মিহলাই ল'ম যাতে কেৰাহীটোৰ ওপৰত তেলখিনি মিলাই লৈ মানে চব্জিখিনি ভালদৰে লাগিব যিহেতু সেইকাৰণে মই তেলটো এনেকৈ মিলাই লৈছোঁ আপোনালোকেও পাৰিলে এনেকৈ তেলটো ওপৰে ওপৰে লগাই ল'ব তো ভালদৰে আপোনালোকৰ চব্জিখিনি তেতিয়াহে তেলখিনি লাগি ধৰিব তো মই এতিয়া এনেকৈ তেলখিনি লগাই ধৰিছোঁ আপোনালোকে আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব স্কিপ নকৰাকৈ আধাতে এৰি নিদিব সকলোখিনি গম পাব যাতে আধাতে এৰিলে আপোনালোকে গম নাপাব মই যে কিহৰ পৰা ৰেচিপি দিছোঁ তো আৰু আপোনালোকক মই মিউজিক এড নকৰোঁ ইয়াত কাৰণ মোক কপিৰাইট লাগে সেইবাবে আপোনালোকে বেয়া নাপাব প্লিজ কমেণ্ট ছেকশ্যনত ক'ব যে মোক কপিৰাইট কি কাৰণত লাগে তো মই এইকেইটা ৰেচিপিৰ আইটেম কি দি মই কেৰাহীৰ পৰা সকলোখিনি দেখাই আছোঁ তো মই এতিয়া কেৰাহীৰ ওপৰত আধা পিঁয়াজ দিলোঁ আৰু পিঁয়াজ দিম মই দেখাই লৈছোঁ আগতে প্ৰথমে তো মই এতিয়া পিঁয়াজখিনি দি ল'ম সকলোখিনি এতিয়া মই তেলৰ সৈতে পিঁয়াজৰ লগত মিলাই লৈছোঁ এনেকৈ লৰাই থাকিব যাতে লাইট গল্ডেন টাইপ এটা হয় আৰু এনেকৈ যিমান পাৰে আপোনালোকে এনেকৈ মিলাই থাকিব আৰু এইখিনি এতিয়া মই ইয়াত দিম আৰু বাছি থোৱা আলুখিনি সেইখিনি মই ইয়াতে ঢালি দিম এয়া মই আলুখিনি দিছোঁ আৰু অলপ আছে সেইখিনিও ঢালি দিম এয়া চাই থাকিব আপোনালোকে মই যেনেকৈ দেখাইছোঁ আপোনালোকে যদি এনেকৈ বনাই খাব বিচাৰে টেষ্ট কৰি ল'ব বিচাৰে তো পাৰিব আপোনালোকে এনেকৈ ৰেচিপিটো বনাব পাৰে আৰু ডিছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ লিংকটো আছে তাতে মোক লিংকটো ক্লিক কৰিলে ফ'ল' কৰিব পাৰিব আৰু মোৰ ধুনীয়া ধুনীয়া ফটোজ আৰু ৰিলছবোৰ চাব পাৰিব আৰু এনেকৈ নতুন নতুন মানে কি আপোনালোকক ব্লগ দি থাকিম ৰেচিপিৰ ওপৰত হওক বা স্কিনৰ ওপৰতে হওক বা চুলিৰ ওপৰতে হওক বা ট্ৰেভেলিঙৰ ওপৰতে হওক সকলোখিনি দেখাম আৰু ক্ৰাফ্ট আইডিয়াছৰ ওপৰত আকৌ কিমান নতুনকৈ আনিম বুলি ভাবিছোঁ আপোনালোকক দেখাম তো চাই থাকিব তো সকলোখিনি মই ভালদৰে আলু আৰু পিঁয়াজৰ সৈতে তেলখিনি মিলাই লৈছোঁ যিমান পাৰে আপোনালোকে কৰচখনেৰে এনেকৈ মিলাই থাকিব আৰু এতিয়া মই ইয়াত দিম দিবলৈ ৰেডি হৈছোঁ আৰু অলপ দিগদাৰ হৈছে তো এতিয়া মই 1 চামুচৰ আধা নিমখ দিছোঁ তো কাৰণ মই নিমখ বেছি নাখাওঁ আৰু মিঠাও বেছি নাখাওঁ অলৰেডি মই মানে কি এইবোৰৰ পৰা দূৰতে থাকোঁ মানে কাৰণ মই এতিয়া ডাইটিঙত আছোঁ নিমখ আৰু মিঠাই একেবাৰে নহয় মোৰ মানে নচলে আৰু বেছি নচলে আৰু অলপ আৰু জ্বলাটো কিন্তু মোৰ বেছি চলে কিন্তু ঘৰৰ মানুহৰ কাৰণে মই কম মছলাৰে বা কম জ্বলা দি বনাম তো ঘৰৰ কাৰণে সেইকাৰণে মই আৰু যদি মই অকলে বনাব বিচাৰোঁ মোৰ কাৰণে তো মই অলপ জ্বলা অলপ বেছিকৈ দিওঁ কিন্তু মছলাটো কমেই দিওঁ মই জ্বলা বেছি খাই ভাল পাওঁ জ্বলা নহ'লে কিবা স্পাইচি টাইপ অলপ নহ'লে ভাল নালাগে আৰু ঠাণ্ডা বতৰত গৰম গৰম খাই ভাল লাগে নহয় জানো জ্বলা টাইপ তো এতিয়া মই ইয়াত দিম গৰম মছলাৰ 1 চামুচৰ আধা আপোনালোকে ছানৰাইজৰ মছলাবোৰ দিব পাৰে ছানৰাইজৰ মছলা খুব টেষ্টি হয় চব্জিবোৰ আৰু খুব ধুনীয়া টেষ্ট এটা গোন্ধ এটা ওলায় তো আপোনালোকে ছানৰাইজৰো দিব পাৰে
আৰু আমাৰ ঘৰত এভেইলেবল ছানৰাইজৰে এভেইলেবল হয়। তো সকলো মছলাই আমি ছানৰাইজৰে ব্যৱহাৰ কৰোঁ। তো এইখিনি মই এতিয়া মিলাই ল'লোঁ ভালদৰে আলু আৰু পিঁয়াজৰ সৈতে মছলাখিনি নিমখৰ সৈতে। তো আৰু এতিয়া এইখিনি মিলাই লৈছোঁ আৰু ভালদৰে। আৰু এতিয়া মই ইয়াত দিম চিকেন মছলা পাউডাৰ 1 চামুচৰ আধা। আৰু যদি আপোনালোকে বেকগ্ৰাউণ্ডত যদি কিবা চাউণ্ড পাই আছে প্লিজ কমেণ্ট ছেকশ্যনত কয় যদি কিবা কয় যদি ইমান মই হেৰি নকওঁ আৰু বেয়াকৈ, যাতে মোৰ মানে বেকগ্ৰাউণ্ডটোত মানে চাউণ্ড আহি আছে, মানে মই ইয়াত যদি মিউজিক এড কৰোঁ ন কপিৰাইট লাগি যায়। তো বেয়া নাপাব আৰু কিবা যদি বেকগ্ৰাউণ্ডত চাউণ্ড আহি আছে সকলোবোৰ মানে কিবা কি হেৰি আৰু ভিডিঅ'টো শুনিব আৰু। তো মই এতিয়া 1 চামুচৰ আধা মিৰ্চি পাউডাৰ দিছোঁ। আপোনালোকে লাল মিৰ্চৰ দিব পাৰে বা কাশ্মীৰী মছলাও দিব পাৰে। মই লাল মিৰ্চৰ 1 চামুচৰ আধা চামুচ দিছোঁ, যিহেতু ঘৰৰ মানুহৰ কাৰণে বনাই আছোঁ নুডলছ থুপকাটো। তো সেইকাৰণে মই মছলাটো মানে কি জ্বলাৰ মছলাটো অলপ কমকৈ দিছোঁ। তো মই এইখিনি ভালদৰে মিহলাই লৈছোঁ গোটেইখিনি। তো লাহে লাহে অলপ অলপ হ'লেও লাহে লাহে গল্ডেন টাইপ অলপ হৈছে নহয় জানো। আশা কৰোঁ আপোনালোকে মোৰ ব্লগটো চাই ভাল পাব আৰু এনেকৈ নতুন নতুন ব্লগ পঠাই থাকিম। আধাতে আপোনালোকে এৰি নিদিব ভিডিঅ'টো, লাষ্টলৈকে চাব, একদম ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাব। তো মই এতিয়া ইয়াত দিম চয়া চচ 2 চামুচ। এইটো মই চয়া চচটো ঘৰতে বনাইছোঁ। আপোনালোকে এই ব্লগটো মোৰ ভিডিঅ'টোত পাব, ইউটিউবত মোৰ চেনেলটোত পাব আপোনালোকে। মই ইয়াৰে ব্লগটো বনাইছোঁ। চয়া চচটো আপোনালোকে ঘৰতে নিজে বনাই চাব পাৰে। চেনি লাগিব আপোনাৰ 3টা বিট লাগিব, চেনি লাগিব, ভিনেগাৰ লাগিব আৰু নিমখ লাগিব। তো চেনিটো পোনপ্ৰথমে পকাই ল'ব লাগিব, সেইকাৰণে ব্লগটো আপোনালোকে যদি চাব বিচাৰে তো চাব পাৰে। তো মই এইখিনি মিলাই লোৱাৰ পিছত বিলাহী টুকুৰা কেইটামান দেখাব নোৱাৰা নহ'ল। তো মায়ে মানে কাটি থৈছিলে আৰু বিলাহী টুকুৰা কেইটা মই সেইকেইটা দি দিছোঁ আৰু ওপৰতে অলপ টেঙা খাট্টা মিঠা হ'ব লাগে কাৰণে। তো মই ইয়াতে বিলাহী টুকুৰা কেইটামান দি দিলোঁ। তো এইখিনি মই এতিয়া ভালদৰে মিলাই লৈছোঁ। তো মই এতিয়া ইয়াত দিম নেমুৰ 2 চামুচৰ ৰসটো ওলাই লৈছোঁ। নেমুটো এনেকৈ চেপি লৈছোঁ। আপোনালোকে যদি নেমুৰ বদলি ভিনেগাৰ দিব পাৰে তো ভিনেগাৰো দিব পাৰে। মোৰ ঘৰত এভেইলেবল নাই বাবে ভিনেগাৰ, সেইবাবে মই নেমুৱে দিছোঁ। কাৰণ নেমু আৰু ভিনেগাৰ একেই হয়। ভিনেগাৰটো একেবাৰে টেঙা টেঙা টাইপ আৰু সেইকাৰণে মই ভিনেগাৰ নাই বাবে নেমু টেঙাকৈ দিছোঁ। তো এইখিনি মই মিলাই ল'লোঁ ভালদৰে। আৰু মই এতিয়া চাওমিনখিনি বাছি থোৱা এপেকেটৰ চাওমিনখিনি প্ৰথমে মই সিজাই লৈছিলোঁ, সেইকাৰণে এতিয়া মই এনেকৈ দেখালোঁ। সিজাই থোৱা কাৰণে এইখিনি এটা এটাকৈ মই এতিয়া চাওমিনখিনি ঢালি থাকিম। মই সেইটো দেখুওৱা নাই আৰু চাওমিনখিনি কেনেকৈ সিজাই ল'লোঁ। আপোনালোকেতো নিজে জানিব ন চাওমিন কেনেকৈ মানে উতলাব লাগে, সিজাব লাগে। এইটোতো সকলোৱে জানে, এইটো সকলো সৰু কথা আৰু। তো এইখিনি মই ভালদৰে সেইখিনিত সেইটো দেখাব নোৱাৰিলোঁ, তো বেয়া নাপাব। তো মই এইখিনি চাওমিনখিনি এডাল এডালকৈ মই দি দিছোঁ, যাতে এবাৰতে মই চাওমিনখিনি ঢালি নিদিওঁ, যাতে মই এডাল এডালকৈ দি দিছোঁ। আৰু অলপ দিগদাৰ হৈছে কাৰণ ঘৰত মই আছোঁ আৰু মোৰ মা আছে। এতিয়া আহি পালে আৰু ভণ্টি আহি পালে, মই মোবাইলটো ভণ্টিয়ে ধৰি আছে। মই এতিয়া চামুচখনেৰে আৰু কৰচখনেৰে ওপৰতল কৰি কিনে চাওমিনখিনি মিলাই লৈছোঁ। আপোনালোকে ৰেষ্টুৰেণ্টখনত দেখিছেই নহয় জানো, এনেকৈ চামুচ আৰু কৰচখনেৰে এনেকৈ ওপৰতল কৰি থাকে চাওমিনখিনি। তো মই সেনেকৈয়ে কৰিছোঁ, আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। যিমান পাৰে আপোনালোকে এনেকৈ কৰচখনেৰে বা চামুচখনেৰে এনেকৈ 2খন হাতেৰে মিলাই ল'ব, তেতিয়াহে আমাৰ চাওমিনটো এডাল এডালকৈ হ'ব। এনেকৈ যদি আমি মিলাই লওঁ ন এডাল এডালকৈ চাওমিনটো হ'ব আৰু মানে কি মছলা আৰু তেলখিনি ভালদৰে লাগি ধৰিব। এতিয়া মই ধনিয়া কাটি থোৱাৰ 1 মুঠাৰ আধা এনেকৈ ছিটিয়াই দিলোঁ চাওমিনৰ ওপৰত। আৰু এতিয়া মই চামুচখন আৰু কৰচখনেৰে এনেকৈ মিলাই ল'ম গোটেইখিনি ভালদৰে লাগি থ'বৰ কাৰণে। তো মোৰ মিলোৱা হৈ গ'ল সেইখিনি। এয়া চাওক কালাৰটো এনেকুৱা হৈছে। যিহেতু আমি 3জন আছোঁ, 3জন মানে কি মোৰ মা নাখায়, মোৰ মা চাওমিন ভাল নাপায়, সেইবাবে ভণ্টি আৰু মোৰ কাৰণে বনাইছোঁ। ভণ্টি ডিউটিৰ পৰা আহিল কাৰণে মই ভাবিলোঁ মানে কি চাওমিনে বনাই দিওঁ। তো এতিয়া মই বনালোঁ পানী দিলোঁ 2 কাপ। আপোনালোকে থুপকাৰ লাগিব যিহেতু পানী লাগিবই নহয় জানো, তো পানী 2 কাপ দিলোঁ।
আৰু মই ভণ্টিৰ কাৰণেই বনাইছিলোঁ থুপকা, মানে তাই বেছি ভাল পায় নুডলছ থুপকা। তো সেইবাবে মই ভাবিলোঁ তাই আহিব যিহেতু ডিউটিৰ পৰা, তো সেইকাৰণে চাওমিনৰ নুডলছেই বনাই দিলোঁ। তো এইখিনি ভালদৰে পানীৰ সৈতে মিলাই ল'লোঁ। চাওকচোন কালাৰটো কেনেকুৱা হৈছে, প্লিজ কমেণ্ট ছেকশ্যনত ক'ব মোৰ এই কালাৰটো কেনেকুৱা পালে। আমাৰ চাওমিন নুডলছ থুপকাটো আপোনালোকে ৰেচিপিটো কেনেকুৱা পালে প্লিজ কমেণ্ট ছেকশ্যনত ক'ব। আশা কৰোঁ মোৰ ব্লগটো চাই ভাল পাব। এতিয়া মোৰ বাছি থোৱা পিঁয়াজ টুকুৰাকেইটা ওপৰতে ঢালি দিলোঁ। এতিয়া আৰু অকণমান নিমখৰ ৰস নেমুৰ ৰস দি দিলোঁ চাওমিনৰ ওপৰত। অলপ খাট্টা মিঠা হ'ব লাগে ন, তেতিয়া খুব টেষ্টি লাগে। জ্বালা টেঙা এনেকুৱা অলপ হ'লে ভাল লাগে নহয় জানো। আৰু যদি আপোনালোকে নেমুৰ ৰসটো দিয়ে ন, মছলা যিটো পেট বেয়া হয় ন মছলা খালে, তো পেটটো মানে কি ভালে থাকে আৰু বিয়াবোৰতো জানেই আপোনালোকে নেমুটো দিয়ে, নেমু দিয়ে, দৈ দিয়ে। তো সেইবাবে মই নেমুৱে দিলোঁ, যিহেতু মছলাটো অলপ কাঢ়া মছলাটো কাটি যাব, পেট বেয়া নহ'বৰ কাৰণে নেমুটোৱে দি দিলোঁ। সেইখিনি মিলাই ল'লোঁ এতিয়া ভালদৰে। এতিয়া মই এইটো আধা ঘণ্টা বহাই ৰাখিম, ঢাকন এখনেৰে মাৰি থৈ দিছোঁ। ঢাকন এখনে আধাখিনি মিলাই হৈ গ'ল মোৰ আধা ঘণ্টা। এতিয়া মই ঢাকনখন গুচাম, দেখাই আছোঁ আপোনালোকক কেনেকুৱা কালাৰটো হৈছে, আৰু খায়ো দেখুৱাম আপোনালোকক কেনেকুৱা হৈছে, কেনেকুৱা টেষ্টি লাগিছে। আধা ঘণ্টা হৈ গ'ল অলৰেডি। সেইখিনি এতিয়া মই নমাবলৈ আৰম্ভ কৰিছোঁ। এতিয়া আৰম্ভ হৈ গ'ল আৰু নমাবলৈ, আপুনি অলপ সময় ৰখালোঁ। এতিয়া চাওকচোন কালাৰটো খুব ধুনীয়া ওলাইছে, আৰু গোন্ধটোও খুব ধুনীয়া হৈছে। প্লিজ কমেণ্ট ছেকশ্যনত ক'ব আৰু দেই কেনেকুৱা পালে মোৰ নুডলছ থুপকা ৰেচিপিটো। খুব চিম্পুল, মানে কি এটা মছলা কম নোহোৱাৰে, চব্জি কমেৰে বনাইছোঁ। কিছুমানে ইয়াতে বন্ধাকবি চাটনাকবিও দিয়ে, বিন চিন দিয়ে, গাজৰ চাজৰ দিয়ে। তো মোৰ ঘৰত সেইবোৰ নাই বাবে সেইকাৰণে চিম্পুল এটা দিলোঁ আৰু কম চব্জিৰে। এতিয়া মই এইখিনি নমাই কেনে মই খাই কেনে আপোনালোকক দেখাই আছোঁ। সেয়া ভালদৰে মিলাই লৈছোঁ আৰু ধুনীয়াকৈ উতলি আহিছে। এতিয়া মই দেখাই আছোঁ আপোনালোকক খাই কেনে, লাষ্টলৈকে চাই থাকিব। আশা কৰোঁ আপোনালোকে মোৰ ব্লগটো চাই ভাল পাব, আৰু এনেকৈ নতুন নতুন ৰেচিপি দি থাকিম আপোনালোকৰ মাজত। কমেণ্ট ছেকশ্যনত ক'ব যে মই আৰু কেনেকুৱা ৰেচিপি দিম, আপোনালোকক কিহৰ ওপৰত ব্লগ দিম, তো আপোনালোকে ক'ব আৰু। তো চাই থাকক। তো মই ফাইনেলি চাওমিন ল'লোঁ, এতিয়া মই খাই দেখুৱাই আছোঁ। খুব টেষ্টি হৈছে। এতিয়া মই টিভি চাই আপোনালোকক চাওমিন খাই দেখাই আছোঁ নুডলছটো। খুব টেষ্টি হৈছে, মোৰ ভণ্টিও হৈছে খুব টেষ্টি হোৱা বোলে। আপোনালোকে জ্বলা টেঙা মিঠা এনেকৈ খাই ভাল লাগে ন, ঠাণ্ডা দিনত গৰম গৰম খুব টেষ্টি হৈছে। ঘৰত খায়ো ভাল পাইছে। নুডলছটো মানে খুব বেছি টেষ্ট, মানে ভাল লাগে আৰু টেঙা জ্বলা মিঠা ন। তো এইখিনি মই গোটেইখিনি খাই মই সোনকালে আপোনালোকক লাষ্টত দেখাই আছোঁ। পটককৈ খাই লওঁ মই চাওমিনখিনি। খুব টেষ্টি হৈছে, খাই কেনে ভাল লাগিছে। আপোনালোকে লাষ্টলৈকে চাই থাকক। আশা কৰোঁ ইমানখিনি আছিল। আশা কৰোঁ আপোনালোকে মোৰ ব্লগটো চাই ভাল পাব, আৰু এনেকৈ নতুন মানে কি ব্লগ দি থাকিম ৰেচিপিৰ ওপৰত। আৰু কমেণ্ট ছেকশ্যনত ক'ব মোৰ ৰেচিপিটো কেনেকুৱা পালে। আজিলৈ ইমানখিনিয়ে, ভিডিঅ'টো বেছি লম্বা নকৰোঁ। আশা কৰোঁ আপোনালোকে মোৰ ব্লগটো চাই ভাল পাব, আৰু ইমানতে সামৰণি মাৰিলোঁ। প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আজিলৈ ইমানখিনিয়ে।